বিগত এসপ্তাহ ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে নাহৰকটীয়াৰ কেইবাখনো গাঁও। বুঢ়ীদিহিঙৰ বানে অৰ্ধ শতাধিক পৰিয়ালৰ বাসগৃহৰ লগতে খেতিপথাৰ বুৰাই পেলোৱাত এতিয়া নিৰাপদ স্থান আৰু মথাউৰিত আশ্ৰয় গ্ৰহণ কৰিব লগা হৈছে অঞ্চলটোৰ বাসিন্দাসকলে। বিশেষকৈ নাহৰকটীয়াৰ আমগুৰি পঞ্চায়তৰ দিহিং কিনাৰ নেপালী গাঁও, টিংৰাই নেপালী, মেৰবিল পঞ্চায়তৰ খলকনি মাজুলী আদি অঞ্চল এতিয়া বানৰ কবলত। শুকুৰবাৰে এই বান বিধ্বস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰে নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে। বানাক্ৰান্ত কাষত থিয় দি বিধায়কগৰাকীয়ে অভাৱ অভিযোগ বুজ লোৱাৰ লগতে বানাক্ৰান্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰীৰ টোপোলা বিতৰণ কৰে। ইফালে আমগুৰি পঞ্চায়তৰ অন্তৰ্গত টিংৰাই নেপালী গাঁৱৰ মথাউৰিটোৰ ওপৰে পানী বাগৰি গাঁওখনত বানৰ সৃষ্টি হোৱাত চলিত বৰ্ষতো মথাউৰিটো ওখ কৰি পুনৰ নিৰ্মাণ কৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। একেদৰে মেৰবিল পঞ্চায়তৰ অন্তৰ্গত খলকনি মাজুলী গাঁৱৰ গৰাখহনীয়াৰ সমস্যাৰ চলিত বৰ্ষতে খৰালি আৰম্ভ হোৱাৰ লগে লগে সমাধান কৰাৰ আশ্বাস প্ৰদান কৰে বিধায়কজনে। আচলতে আমি সকলোৱে গম পাই বৰষুণ খুব বেছি হৈছে আৰু ভগৱানৰ কৃপাত আমি অৰুণাচলত বৰষুণ নোহোৱাৰ বাবে অলপ বুঢ়ীদিহিঙৰ পানী বঢ়া নাছিলে, কিন্তু আজি কিছুদিনৰ পৰা পাহাৰত বৰষুণ হোৱাৰ বাবে অৰুণাচলৰ বৰষুণৰ পানী বুঢ়ীদিহিঙৰ যোগে আহোঁতে প্ৰায় তলৰ অঞ্চলত পানী বাঢ়ি গৈছে আৰু তাৰ লগতে ব্ৰহ্মপুত্ৰৰ পানী স্তৰ বঢ়াৰ কাৰণে বুঢ়ীদিহিঙৰ পানী ব্ৰহ্মপুত্ৰত পৰা নাই আৰু সেইকাৰণে বুঢ়ীদিহিঙৰ লেভেলটো সমানেই আছে প্ৰায়, যি লাহে লাহে পানীবিলাক কিনাৰৰ গাঁৱত সোমাব ধৰিছে আৰু মোৰ নাহৰকটীয়া সমষ্টিৰ দিহিং কিনাৰ দিহিঙৰ কিনাৰৰ আজি এই খলকনি মাজুলী আমগুৰি নেপালী বিভিন্ন জেগাত পানী সোমাইছে আপোনালোকে দেখা পাইছে। যথেষ্টখিনি গৈ তাত চাইছোঁ, কিছু জেগাত মথাউৰি অলপ ওখ কৰিব লগা আছে, কিছু জেগাত অলপ প্ৰটেকশ্যনৰ কাম কৰিব লগা আছে। বিশেষকৈ য'ত আমি স্থানত আছোঁ ইয়াত বুঢ়ীদিহিঙৰ গৰাখন খুব বেছি হৈছে আৰু যোৱাবাৰো নাৱেৰে যাত্ৰা কৰি চাইছিলোঁ আগন্তুক সময়ত আমি স্কুলৰ পাছফালৰ ভাগৰ পাৰ্টটো মথাউৰি কেনেকৈ গৰাখন ৰখাব পাৰি চাওঁ আৰু আমগুৰি নেপালীত অলপ আমি মথাউৰি ৰেজিং কৰিম। চৰকাৰে যথেষ্টখিনি সহায় কৰিছে, আজি ময়ো বিধায়ক হিচাপে ভিতৰুৱা জেগা দুলীয়াজনৰ ফালৰ পৰা আহিব লাগে আৰু আপোনালোকৰ লগত সকলো আহি জেগাবিলাক চালোঁ আৰু আশা কৰোঁ আগন্তুক সময়ত এই ৰাইজৰ সমস্যাবিলাক সমাধান কৰিব পাৰোঁ। আচৰিত থাকিব লগা হোৱা নাই, কিন্তু কিছু ঘৰ এনেকুৱা হৈছে য'ত মানে থাকিব অৱস্থা নাই, কিন্তু ওচৰৰ মই সকলো ৰাইজক ধন্যবাদ জনাওঁ। কিছান কিনাৰ ঘৰ মানুহৰে সহায় আশ্ৰয় দিছে, লগত থাকিছে, কিন্তু বাল্কত আমি স্কুলত শ্বিফ্ট কৰিব লগা হোৱা নাই, কিন্তু নিশ্চয় কিছু ঘৰৰ ব্যক্তিয়ে বেলেগত থাকিব লগা হৈছে। প্ৰায় এইখন গাঁৱত 15-16 ঘৰ হ'ব আৰু ইখন গাঁৱতো প্ৰায় 12 ঘৰমান এফেক্ট হৈছে, প্ৰায় 30-35 ঘৰ মানুহৰ পানী সোমাইছে আৰু এফেক্ট হৈছে। যিমান পাৰোঁ মোৰ ফালৰ পৰা মই সাহাৰ্য দিছোঁ আজি আৰু অসম চৰকাৰৰ ফালৰ পৰা আমি সাহাৰ্য দিয়া হয় গাঁওবুঢ়া আৰু মণ্ডল আহে, তেনেকুৱা দৰকাৰ পৰে আমি ব্যৱস্থা কৰিম, আজি ব্যক্তিগত মোৰ ফালৰ পৰা সহায় দি গৈছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।